कुमार बसंत आसाम यूट्यूब चेनेल नतुन एट भिडिओ स्वागत जानसो आज भिडिओ मैं घंटा काटा और मिनिटर काटा कि डिग्री कौन कई बजा कि डिग्री कौन यह सम्पर्क मैं आलोचना करम गणितर एक खूब गुरुत्वपूर्ण विषय और यह सम्पर्क परीक्षा प्रश्न आए विगत परीक्षा समूह आम अहर देखी गति के आज भिडिओ शेष लेकिन चाह ग कथि मैं भल्ड बुझी पा मैं अपना स्क्रीन देखा एट घड़ी इतना घड़ी तो अपना देखी से इतने सत बजिसे सत बजार लगेगे इते कि घंटा काटा तो सतत आस मिनिटर काटा तो बारत आसे एने धरणे जो थे आम सहजे उलियब पारो कि सत बजि जदि धर दस मिनिट है सत बजि जो दस मिनिट गई से घंटार काटाडाल हाथ नाथे अक आग जाए और मिनिटर काटाडाल किहत आसे दुईट आसे मैंने बारपा ये गल कि कौन तो उलियब लगे तमें कौन मानने कि घंटार काटा और मिनिटर काटार मजर कौन तो उलियब लगे यू कौन इतना यह कोण तो उलियबले जाते अपने देखिए यह कोण है सत बजि दस मिनट जो आम घंटार काटा और मिनिटर काटा मैं इक इंगराजीत कह आवार एंड मिनिट हेन्ड ये काटा दोडाले कि डिग्री कोण कौते कौन करी सोधा है यह कोण है ये कोण है कथाखिन आज मैं भिडिओ आलोचना करते आम कौन धरव लगे कौन तो धरव नाला ठीक है इतना मैं प्रथम सर कथा आलोचना करूँ जो एने धरण घड़ीबिल प्रकृत किण थे कौन तो किम थे सीट जानव लगे प्रथम जो इतने चार समकोण षाठी डिग्री थे ये गोटे घड़ी घड़ी मानने वृत्त हल यू घड़ी एट वृत्त ना जाना और वृत्त कई समकोण थे सदा चार समकोण थे वृत्तर केन्द्र यू केन्द्र ये वृत्त केन्द्र तो कई समकोण थको चार समकोण तक इनके समान जो भाग करूँ चार समकोण हम मानने चार नब्बे डिग्री हम एट दूटा तीन चार बुझी पासे ना वृत्त तो समान जो एने भाग कर दूँ चार हम मानने चार समकोण चार समकोण कि डिग्री तीनश षाठी डिग्री सीट प्रथम बुझी लगभ लगे जो ये वृत्त यू हम केन्द्र ये केन्द्र कि आम जमिति नियम गलो केन्द्र आम एश तीन षाठी डिग्री चार समकोण पा इतना कथा हल जो तीनश षाठी डिग्री हल ये तीन सौ षाठी डिग्री बार भाग लगे ये बार है ना एक दु तीन चार एने के मुठते आम घड़ी कि बार भाग थी तीन सौ षाठी टू बार हरण कर त्रिशक तार मानने यार एट कि डिग्री थके त्रिश डिग्री थको बुझी पासेने ये गोटे तो थी तीन सौ षाठी जीतु आम घंटा तो बार घंटिया घड़ी क्षेत्र आम बार हरण हम गति के बार भाग आए तीन सौ षाठी बार हरण कर त्रिश डिग्री के पड़े अपना यू मन रखक बारपा एक त्रिश एक दुले त्रिश दुपा तीन ले त्रिश तीन चार त्रिश मैं प्रति त्रिश त्रिशके मुठते बारटा त्रिश कि हम तीन सौ षाठी हम तीन सौ षाठीटे बार भाग कर त्रिश डिग्री के पड़े ये त्रिश कथा तो अपना भल्के बुझी पासे इतना किसान सो प्रश्न अपना मुखते पड़ने जे सत बजा कि डिग्री कौन कर सत बजा मानने त्रिश पूरण सत त्रिशक सते पूरण कर दिया कि हम त्रिशक सते पूरण कर दुश दस डिग्री हम ये फल गश दस डिग्री हम और जो दुश एश आशीतक डाँगर है तीय षाठी पर वियोग दी पारो ये जो दुश दस है ये कि मैं सत बजाटे कैसो ये दुश दस के हल बार एक दु तीन चार पाँच छत सत खंड आसने ना सत खंड प्रति जो त्रिशक धरूँ सत खंड मुठते दुश दस डिग्री है जो आम ये धरूँ एटा दूटा तीन चार पाँचा पाँचा खंड हम पाँचा खंड कि हम त्रिशे डेरश हम ये आम उलिया पारिम गति के घंटार काटा और मिनिटर काटा कि डिग्री कौन करपर अपन दुश दस डिग्री थके दस डिग्री तो लिख पड़े जो चार भर थे जो दुश दस नाथे अपना जो डेरश थे डेरश तो शुद्ध हम तार मानने घंटार काटा और मिनिटर काटा दुश दस डिग्री कौन कर और एश पंचाश डिग्री कौन करने के बुझी पाले यहाँ पर धरले एश पंचाश डिग्री ये धरले दुश दस डिग्री इतना परीक्षा अपना अपशन कि आज सीटर ऊपर निर्भर करी दुश दस थे अपना यह शुद्ध दु पार नियम तो त्रिशक पूरण त्रिशे पूरण कर दी सत बजिसे सतक त्रिशे पूरण कर दिले दुश दस हम धरल अपना अपशन तो दुश दस ना ऊपर एटाओ ना सीट अपशनो ना तो हम तीनश षाठीपा दुश दस वियोग मैंने यू गोटे तो हम तीनश षाठी तार दुश दस वियोग दिले कि डेरश थको मैंने एश पंचाश थको थी उत्तर तो हम एश पंचाश बुझी पासेने धरल अपना प्रश्न तो एश पंचाश आए और बेलेग बेलेग आसान एश पंचाश तो शुद्ध करश दस थे अपनी दुश दस तो सिलेक्ट करश पंचाशो ना दुश दसो ना
তেতিয়া আপোনাৰ নিশ্চয় প্ৰশ্নটো থাকিব, ওপৰৰ এটাও নহয় অপশ্যনটো থাকিব, তেতিয়া সেইটো শুদ্ধ হ'ব। বুজি পাইছেনে? আচ্ছা, মই এটা আপোনালোকক অকল সাত বজাৰটো দেখুৱাই আছোঁ। অকলতো সাত বজাৰটো আমি জানিলেই নহ'ব, এতিয়া আমি কেইটামান কথা ইয়াতে জানি লওঁ। এতিয়া ধৰি লওক আঠ বাজিছে, আঠ বাজিলে কিমান হ'ব, আঠ বাজিলে কোনটো কিমান হ'ব? আঠত, আঠে ত্ৰিছত পূৰণ কৰিলে 240 হয়। তাৰমানে এই আঠৰ পৰা ইয়ালৈ কিমান হ'ব? 240 ডিগ্ৰী হ'ব। ত্ৰিছ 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 ত্ৰিছকৈ এনেকৈ আহোঁতে আহোঁতে আঠলৈকে কিমান হ'লগৈ? আঠে ত্ৰিছক পূৰণ কৰিলে 240 ডিগ্ৰী পালেগৈ। কিন্তু আমি এই কোণটো ধৰিব পাৰিম, এটা দুটা তিনিটা চাৰিটা, চাৰি ত্ৰিছ কিমান? 120, এক দুই তিনি চাৰি, চাৰিটা খণ্ডত ত্ৰিছ ত্ৰিছকৈ 120। আচলতে আমি যেতিয়া অংক কৰিম, যেতিয়া আঠ বাজে তেতিয়া মিনিটৰ কাটা আৰু ঘণ্টাৰ কাটাই কিমান ডিগ্ৰী কোণ উৎপন্ন কৰে? আচলতে আমি এইটো কোণহে ধৰোঁ, 180তকৈ সৰুটোহে আমি ধৰোঁ। এক দুই তিনি চাৰি, চাৰি ত্ৰিছ কিমান হ'ব? 120 ডিগ্ৰী। এতিয়া উত্তৰটো হ'ব 120 ডিগ্ৰী। যদি আপোনাৰ অপশ্যনটো 120 ডিগ্ৰী থাকে, আপুনি 120 ডিগ্ৰী চিলেক্ট কৰিব। যদি 120 ডিগ্ৰী আপোনাৰ অপশ্যন নাই, আছে ধৰি লওক 240 ডিগ্ৰী, আপোনাৰ চাৰিটা অপশ্যনৰ ভিতৰত 240টো আছে, তেতিয়া আপোনাৰ সেই 240টো আপুনি চিলেক্ট কৰিব পাৰিব, মানে সেইটো শুদ্ধ উত্তৰ বুলি ধৰিব পাৰিব যদিহে অপশ্যনটোত থাকে। কিন্তু আমি সাধাৰণতে অংক কৰিলে কেনে কি পাম? আঠ বজাত কিমান হয়? আঠ বজাত আমি ডাইৰেক্ট ত্ৰিছক কোণ কৰি দিলোঁ, 240 হ'ব। আঠত্ৰিছ 240, আৰু 240 360 পৰা বিগ দি দিলে 120 থাকে। বুজি পাইছেনে? নিশ্চয় বুজি পালে। আচ্ছা, মই এতিয়া বেলেগ এটা দেখুৱাওঁ। এতিয়া আমি ইয়াৰ পাছতে ধৰি লওক, এতিয়া অকল মই ঘণ্টাকেইটা আলোচনা কৰিছোঁ, তাৰপিছতে আমি কি হ'ল মিনিটৰ কথাবোৰ আলোচনা কৰিম। আপোনালোকে এটা এটাকৈ ক্লিয়াৰকৈ বুজি পাই লওক। ধৰি লওক যেতিয়া 12 বাজিছে, 12 বাজিলে ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাৰ মাজত কোণ কিমান হ'ব? এইটো এটা প্ৰশ্ন হ'ব পাৰে। তেতিয়া উত্তৰটো কিমান হ'ব? 0 ডিগ্ৰী হ'ব, হয়নে নহয়? চাই লওক, 12 যেতিয়া বাজে, ইয়াত ছেকেণ্ডৰ কাটাটো আপোনালোকে হিচাপ নকৰিব, এই ছেকেণ্ডৰ কাটাডাল আছে বুলি আপোনালোকে নাভাবিব, ঠিক আছে? এতিয়া কথা হ'ল যে যেতিয়া 12 বাজে, ইয়াত দুপৰীয়া 12 বাজে নে ৰাতি 12 বাজে সেইটো কথা নহয়, মুঠতে 12 বাজিলেই হ'ল এই ঘড়ীটোত। এইটো দিনত 12 বজা ৰাতি 12 বজাৰ কথা নাথাকে, কাটা মিনিটৰ কাটা আৰু ঘণ্টাৰ কাটা একে ডিগ্ৰী কোণেই কৰিব। যেতিয়া দুপৰীয়া হওক বা ৰাতি 12 বাজে, তেতিয়া ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাৰ মাজৰ কোণ কিমান হ'ব? 0 ডিগ্ৰী হ'ব, ঠিক আছে? তাৰপৰা আমাৰ 5 মিনিট 10 মিনিট এইবিলাক আমাৰ অংক অলপ পৃথককৈ কৰিম। ধৰি লওক এক বাজিছে, এইটো এতিয়া এক বাজিছে, মই 12 বজাত প্ৰথম আৰম্ভ কৰিলোঁ, এতিয়া এক বাজিলে, হয়নে? পূৰা এক বাজিছে। এক বাজিলে ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাৰ মাজৰ কোণ কিমান হ'ব? 30 ডিগ্ৰী হ'ব। মই আগতেই ক'লোঁ ইয়াতে এটা খণ্ডত কিমান থাকিব? 30 থাকিব। যেতিয়া 2 বাজিব, এইটো চাওক, এতিয়া 2 বাজিছেনে? 2 বাজিলে ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাৰ মাজত কিমান ডিগ্ৰী হ'ব? এইটো 30 30 60 হ'ব। এতিয়া এনেধৰণে আমি যিমান কৰি থাকোঁ, যেতিয়া 3 বাজিব, তেতিয়া 30 90 ডিগ্ৰী হ'ব। এইটো 90 ডিগ্ৰী হয়নে নহয়? এইটো এক সমকোণ হয়। যেতিয়া 3 বাজে, তেতিয়া ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাৰ মাজৰ কোণটো কিমান হ'ব? 90 ডিগ্ৰী বা এক সমকোণ হ'ব। ইয়াত আপোনালোকে ছেকেণ্ডৰ কাটাডাল নধৰিব। তাৰপিছত 3 বজা 4 বজা এতিয়া আপোনালোকে পাৰি যাব। ধৰি লওক 6 বাজিছে, এতিয়া মই একেলগে গৈ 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 6 বজাই দিলোঁগৈ। এতিয়া 6 বজালে, এইটো 6 বাজিলে হয়নে? এতিয়া 6 বাজিলে আপোনালোকে দেখিছে ইয়াতে যদি হিচাপ কৰে, 1 2 3 4 5 6, ছটা খণ্ড হয়নে নহয়? 6 বজালে ছটা খণ্ড হয়, ছটা খণ্ডত 30 30কৈ কিমান হ'ব? 180 হ'ব। আৰু এডাল সৰল কোণ হয়নে নহয়? এডাল সৰল এখা নিচিনা হ'ল, গতিকে এইটো 180 ডিগ্ৰী হ'ব। এইফালেও 180 ডিগ্ৰী, এইফালেও 180 ডিগ্ৰী। এতিয়া আপোনালোকক মই এইখিনি বিতংভাৱে এইকাৰণে কৈ আছোঁ যে 180 ডিগ্ৰী হোৱাৰ পিছতে কি হয়, এইফালে যেতিয়া যাব, যেতিয়া 7 বাজিব, তেতিয়া কোণটো অকণমান বেলেগ ধৰণৰ হৈ যায়। কিন্তু আগত কেলৈ হৈছিলে? আগত যেতিয়া 6 বাজিছিলে, এইটো চাওক, যেতিয়া 6 বাজিছিলে আমি এইফালেও 180 পাওঁ, এইফালেও 180 পাওঁ, তেতিয়া 6 বজালৈকে দিগদাৰ নাই। যেতিয়া কিন্তু 7 বাজিব, তেতিয়া এইখিনিতে কথাটো হ'ল কি, ইয়াক ইয়াত 30 30কৈ 7লৈকে কিমান হ'ব? 37 210 হ'ব। কিন্তু আমি এই কোণটো নধৰি পেলাই কি কৰিম? এই কোণটোহে ধৰিম, বুজিছে? এই কোণটো ধৰিবলৈ যাওঁতে 1 2 3 4 5, পাঁচটা খণ্ড আছে, পাঁচটা খণ্ডত কি হ'ব? 5 7 কি কয়, 150 হ'ব। 5 30ক কোণ কৰিলে 150 হ'ব। এতিয়া আপোনালোকে এই সংখ্যাটো এনেকৈ হিচাপ কৰি এনেকৈ উলিয়াব পাৰে, যেতিয়া 7 বাজে, 7 বাজিলে আপোনালোকে 12 পৰা বিয়োগ দিয়ক, 6তকৈ ডাঙৰ সংখ্যা হ'লে, 6তকৈ ডাঙৰ সংখ্যা হ'লে 7 হ'ল, 7টো আপুনি 12ৰ পৰা বিয়োগ দিয়ক, 12ৰ পৰা বিয়োগ দিলে কিমান হ'ব? 5 হ'ব। 12ৰ পৰা বিয়োগ কেলৈ দিবলৈ গ'লোঁ? তাৰমানে 12 হ'বলৈ আৰু কেইটা খণ্ড আছে, বুজিছে? বুজিলে? এতিয়া আপোনালোকে 6লৈকে দিগদাৰ নাই, 6 যেতিয়া পাৰ হৈ যাব, যেতিয়া 7 হ'ল, তেতিয়া 12ৰ পৰা বিয়োগ দি দিয়ক, 5 হ'ল, তেতিয়া 5ক পিছে পূৰণ কৰি দিব, ডাইৰেক্ট 150 ডিগ্ৰী হ'ব, 150 ডিগ্ৰী। বুজি পালেনে কথাটো? 150 ডিগ্ৰী হ'ব। তাৰপিছত যেতিয়া 8 বাজিব, এইটো মই এতিয়া সহজ পদ্ধতিলৈ গৈ আছোঁ, যেতিয়া 8 বাজিলে, 8 বাজিলে কি হ'ব? 8টো আপুনি 12ৰ পৰা বিয়োগ দি দিয়ক, 12 8 গ'ল থাকিল 4,
সেই চাৰিটোক কিহে পূৰণ কৰি দিব, ত্ৰিছে পূৰণ কৰি দিব। চাৰি ত্ৰিছ কিমান ডিগ্ৰী হ'ব? এশ বিছ ডিগ্ৰী হ'ব, মানে এইটো এশ বিছ ডিগ্ৰী। আকৌ যদি ইটো থাকে, হয়তো আপোনাৰ পৰীক্ষাত অপশ্যন এইটোও থাকিব পাৰে, এশ বিছ ডিগ্ৰী নাথাকি পেলাই দুশ চল্লিছ ডিগ্ৰীও থাকিব পাৰে। তেতিয়া তেনেকৈ তেতিয়া কি হ'ব, ত্ৰিছ পূৰণ আঠ সমান দুশ চল্লিছ ডিগ্ৰী, তাৰমানে এইটো কথা সুধিছে। এইটো সাধাৰণতে থকাৰ সম্ভাৱনা কম, যদি থাকে আপোনালোকে সেইটো অপশ্যনে শুদ্ধ কৰিব লাগিব। এইখিনিলৈকে বুজি পালে? এতিয়া কিছুমান অংকত যেতিয়া আমাৰ এশ আশীতকৈ ডাঙৰ ওলাব, তেতিয়া আমি তিনিশ ষাঠিৰ পৰা বৃদ্ধি দিম, এনেধৰণে আমি অংকবিলাক কৰোঁ। সেইকাৰণে আপোনালোকক মই ক'লোঁ যে এক বজাৰ পৰা ছয় বজালৈকে আপোনালোকৰ অংকটো বহুত সহজ, ডাইৰেক্ট কি কৰিব, ত্ৰিছে পূৰণ কৰি দিব। এক বাজিলে ত্ৰিছ ত্ৰিছ ডিগ্ৰী, দুই বাজিলে ষাঠি ডিগ্ৰী, তিনি বাজিলে নব্বৈ ডিগ্ৰী, চাৰি বাজিলে এশ বাইছ বিছ ডিগ্ৰী, পাঁচ বাজিলে এশ পঞ্চাছ ডিগ্ৰী, আৰু ছয় বাজিলে এশ আশী ডিগ্ৰী। এইখিনিলৈকে ক্লিয়াৰ হ'ল? যেতিয়া সাত বাজিব, মই ক'লোঁ এইটো, সাত বাজিলে আপোনালোকে অংকটো বেলেগ ধৰণৰ হ'ব। তেতিয়া সাতত্ৰিছ দুশ দহ নকৰি পেলাই আপোনালোকে কি কৰিব, বাৰৰ পৰা সাতটো বিয়োগ দিব। বাৰ সাত গ'লে থাকিলে পাঁচ, পাঁচক ত্ৰিছে পূৰণ কৰক, ডেৰশ ডিগ্ৰী হ'ব, মানে এশ পঞ্চাছ ডিগ্ৰী। ঠিক সেইদৰে আঠ বাজিলে, আঠটো বাৰৰ পৰা বিয়োগ দিয়ক, চাৰি হ'ব, চাৰিত ত্ৰিছে পূৰণ কৰিলে এশ বিছ হ'ব। যেতিয়া ন বাজিব, নটো বাৰৰ পৰা বিয়োগ দিয়ক, তেতিয়া তিনি হ'ব, তিনি ত্ৰিছে পূৰণ কৰিলে কিমান হ'ব, তিনত্ৰিছ নব্বৈ ডিগ্ৰী। যেতিয়া দহ বাজিব, দহটো আপুনি বাৰৰ পৰা বিয়োগ দি দিয়ক, বাৰৰ দহ গ'লে থাকিল দুই, দুই ত্ৰিছে পূৰণ কৰি দিয়ক, ষাঠি ডিগ্ৰী হ'ব। যেতিয়া এঘাৰ বাজিব, তেতিয়া বাৰৰ পৰা এঘাৰ গ'লে থাকিলে এক, একক ত্ৰিছে পূৰণ কৰিলে ত্ৰিছ ডিগ্ৰী হ'ব। যেতিয়া বাৰ বাজিব, এতিয়া আপোনাৰ অংকত কৈ দিব যে যেতিয়া বাৰ বাজিব, বাৰৰ পৰা বাৰ বিয়োগ দিয়ক, বাৰৰ পৰা বাৰ বিয়োগ দিলে কিমান হ'ব, শূন্য হ'ব, শূন্য ত্ৰিছে পূৰণ কৰি দিলে কিমান হ'ব, শূন্য ওলাব। এতিয়া নিয়মটো বুজিলে? বাৰ বাজিলে কিয় শূন্য ডিগ্ৰী হ'ল, বাৰৰ পৰা বাৰ বিয়োগ দি দিয়ক, শূন্য ওলালে, শূন্য ত্ৰিছে পূৰণ কৰিলে শূন্য ডিগ্ৰীয়ে হ'ব। নিশ্চয় আপোনালোকে ছিংগুলকৈ যদি এনেকৈ সোধে সঠিককৈ ক'ব পাৰিব। ঠিক আছে, তাৰপিছত আমি আমাৰ কিছুমান প্ৰশ্ন আছিলে, এই প্ৰশ্নবিলাক হ'ল, প্ৰশ্ন কি কি আছিলে আপোনালোকক দেখুৱাইছোঁ, যে ফাইণ্ড দ্য এংগুল মেড বাই আৱাৰ এণ্ড মিনিট হেণ্ড এট এইট টুৱেণ্টি। আঠ বাজি যেতিয়া বিছ মিনিট যাব, তেতিয়া ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাই কিমান ডিগ্ৰী কোণ কৰিব? নেক্সট কুৱেশ্যন আছে, ফাইণ্ড দ্য এংগুল মেড বাই আৱাৰ এণ্ড মিনিট হেণ্ড এট ছিক্স টুৱেণ্টি। ছয় বাজি বিছ মিনিট গ'লে ঘণ্টাৰ কাটা আৰু মিনিটৰ কাটাই কিমান ডিগ্ৰী কোণ কৰিব? ঠিক আছে, এতিয়া মই এইটো ভিডিঅ'তে গোটেইখিনি আলোচনা কৰিলে ভিডিঅ'টো বৰ দীঘল হৈ যায়, গতিকে মই অলপ পিছতে ইয়াৰ পিছৰ খণ্ডটো মই আপলোড কৰিম। পিছৰ খণ্ডটো মই আঠ বাজি বিছ মিনিটত কিমান ডিগ্ৰী হয়, ছয় বাজি বিছ মিনিটত কিমান ডিগ্ৰী হয়, তাৰপিছত দহ বাজি বিছ মিনিট গ'লে ঘণ্টা কাটা আৰু মিনিটৰ কাটা কিমান ডিগ্ৰী হয়, এই গোটেই কথাখিনি মই আপোনালোকক লগত আলোচনা কৰিম। গতিকে আজি ইমানটা সামৰণি মাৰোঁ নহয় জানো, পিছৰ খণ্ডটো কিন্তু চাবলৈ নাপাহৰিব। আজি মই আপোনালোকৰ কাৰণে পিছৰ খণ্ডটো আগবঢ়াম, আৰু আজি কথাখিনি, এইটো ভিডিঅ'ত কোৱা কথাখিনি ক্লিয়াৰকৈ বুজি পালে নাই কমেণ্ট এটা হ'লে কৰিবই, আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম।